Praise the Lord. সকলোকে প্ৰভু যীশু খ্ৰীষ্টৰ নামেৰে শুভেচ্ছা জনাইছো। আজি এই নতুন দিন যে আমি পাইছো আৰু পুৱাতে আমি তেওঁক ধন্যবাদ দিছো। মই এই ৰাতিপুৱাৰ ভাগত এটি পদ শাস্ত্ৰৰ পৰা পাঠ কৰিবৰ কাৰণে বিচাৰিছো আমাৰ সকলোৰে বাবে, আৰু সেই পদ হৈছে গীতমালা 1:1-3 পদ। ইয়াতে কৈছে, যি মানুহে দুষ্টবোৰৰ আলোচত নচলে, পাপীবোৰৰ পথত থিয় নহয় আৰু নিন্দকবোৰৰ আসনত নবহে, কিন্তু যি হোৱাৰ ব্যৱস্থাত সন্তুষ্ট হয় আৰু দিনে ৰাতিয়ে তেওঁৰ ব্যৱস্থা ধ্যান কৰে, সেই মানুহেই ধন্য। সেই মানুহ বতৰত ফল দিয়া, পাত জয় নপৰা, বোৱতি পানীৰ দাঁতিত ৰোৱা গছৰ নিচিনা, সেই মানুহে কৰা সকলো কৰ্ম সফল হয়। বহুত সুন্দৰ বাক্য, আৰু আমাক এটা ঈশ্বৰৰ যি আশীৰ্বাদ থাকিবৰ বাবে আৰু আমাৰ কামবিলাক সফল হ'বৰ কাৰণে এই এটা সুন্দৰ যি আমাক বাক্য প্ৰভুৱে দান কৰিছে বাইবেলত। দুষ্টবোৰ আলোচত, দুষ্টবিলাকে দিয়া দিহা পৰামৰ্শত মন নিদিয়া, অৰ্থাৎ দুষ্ট মানুহে সদায় দুষ্ট বুদ্ধি আমাক দিয়ে, কিন্তু আমি সেই দুষ্ট মানুহৰ দুষ্ট বুদ্ধিত পৰি আমি বেয়া ৰাস্তাত নগৈ বা তেওঁলোকৰ আলোচ অনুসৰি আমি চলি যেন আমাৰ যি ঈশ্বৰৰ আশীৰ্বাদবিলাক হেৰুৱাই নেপেলাওঁ, আমি তাৰ বাবে অতি যত্নৱান হোৱা উচিত। আজি যি দিন আমি পালোঁ, এই দিনত ঈশ্বৰে আমাক বাইবেলৰ যোগেদি ক'ব বিচাৰিছে যে যীশুৱাৰ ব্যৱস্থাত ধ্যান কৰিবৰ কাৰণে, যীশুৱাৰ ব্যৱস্থাত সন্তুষ্ট হ'বৰ কাৰণে, দিনে ৰাতিয়ে তেওঁৰ ব্যৱস্থা ধ্যান কৰিবৰ কাৰণে, অৰ্থাৎ ঈশ্বৰৰ ব্যৱস্থা সিদ্ধ, ঈশ্বৰৰ ব্যৱস্থা সিদ্ধ, আৰু সেই সিদ্ধ ব্যৱস্থা যেতিয়া আমি ধ্যান কৰোঁ আৰু তাক আমি সন্তুষ্ট হওঁ, ঈশ্বৰেও আমাৰ ওপৰত অনুগ্ৰহ কৰে, আশীৰ্বাদ কৰে, আৰু যেতিয়া আমি ঈশ্বৰৰ অনুগ্ৰহ পাওঁ, ঈশ্বৰৰ প্ৰেম আমাৰ ওপৰত থাকে, ঈশ্বৰৰ আশীৰ্বাদ আমাৰ ওপৰত থাকে, আমি যি কাম কৰোঁ বাইবেলে কৈছে সেয়া সফল হয়। সেয়েহে আজি আমি এই দিন পাইছোঁ, ভাল দিন পাইছোঁ, আজি দিনটো যেন আমি ঈশ্বৰৰ ব্যৱস্থা ধ্যান কৰিবৰ বাবে আমি সিদ্ধান্ত লওঁ, আৰু আজিৰ পৰা যেন আমি তেওঁৰ সেই ব্যৱস্থা সন্তুষ্ট হওঁ, আৰু ইয়াৰ পাছত আমাৰ যি কাৰ্য আছে, আমাৰ যি কৰ্মক্ষেত্ৰ তেওঁ দান কৰিছে, সৰুৱে হওক ডাঙৰ হওক, ব্যৱসায় চাকৰি খেতি বা আমাৰ ঘৰৰ পাকঘৰ হওক, আমি ইয়াত পৰিশ্ৰম কৰিলে ঈশ্বৰে কৈছে তেওঁ যি কৰিব সেই সকলোবিলাক সফল হ'ব। আমি আমাৰ সকলোৰে সফল জীৱনৰ বাবে প্ৰাৰ্থনা কৰিছো, ঈশ্বৰে আপোনালোকক সকলোকে অনুগ্ৰহ দান কৰক, এদিন আপোনালোকৰ সকলোৰে বাবে মংগলময় হওক, তেনে কামনা কৰিলোঁ। আমেন।